পিভটটো বিশেষকৈ এক্সেলৰ ডাটা শ্বীট এখনৰ পৰা ৰিপৰ্ট প্ৰেজেণ্টেশ্যন কৰাৰ কাৰণে লগতে ৰিপৰ্টসমূহৰ সঠিক হিচাপত এনালাইজ কৰাৰ কাৰণে পিভটটো ব্যৱহাৰ কৰা হয়। এডভান্স এক্সেল শিকিব লাগিলে আমি পিভট টেবুল শিকিবই লাগিব। এটা পিভট টেবুল হৈছে আমাৰ নৰ্মেল যিবোৰ ফাইল ৰিপ্লেচ আৰু ফিল্টাৰ তাতকৈ এডভান্স লেভেলত ৰিপৰ্ট এটা প্ৰেজেণ্টেশ্যন কৰিবৰ কাৰণে ইয়াক ব্যৱহাৰ কৰা হয়। নৰ্মেলি আমি ৰিপৰ্ট এটা প্ৰেজেণ্টেশ্যন কৰাৰ কাৰণে ধুনীয়াকৈ লিখি তাৰ পৰা যদি নিৰ্দিষ্ট হিচাপত ফাইল ৰিপ্লেচ লগতে কেলকুলেশ্যন কৰিব পাৰোঁ, সেই সকলোবোৰ লগ লাগি কিনে পিভট টেবুলত গোটেইসমূহ সুবিধা পোৱা যায়। পিভট টেবুল চোৱাৰ আগতে আপোনালোকক প্ৰথমতে ফাইন আৰু ৰিপ্লেচৰ মিনিংটো কৈ দিওঁ, লগতে ফিল্টাৰৰ মিনিংটো কৈ দিওঁ, তেতিয়াহে আপোনালোকে পিভট টেবুলটো ভালদৰে বুজি পাব। এতিয়া পিভট ফাইন হৈছে আমি বিচৰাৰ কাৰণে ব্যৱহাৰ কৰোঁ কণ্ট্ৰল এফ, ফাইন কৰাৰ কাৰণে কণ্ট্ৰল এফ কীবোৰ্ডত প্ৰেছ কৰিম। যিকোনো নেম এটা বিচৰাৰ বাবে ছাপোজ আমি উদাহৰণস্বৰূপে মনোজ দাস নামটো ফাইন কৰিম, ফাইনত ক্লিক কৰিব, এয়া দেখা গৈছে ফাইন কৰি দিলে। লগতে ইয়াক ৰিপ্লেচ কৰাৰ কাৰণে কণ্ট্ৰল প্লাছ এইচ, মনোজ দাসৰ সলনি ইয়াত আমি অমিত দাস বহাই দিলোঁ। তাৰপিছত ৰিপ্লেচ কৰাৰ কাৰণে আপুনি ক্লিক কৰিব, ৰিপ্লেচত ক্লিক কৰিব, অট'মেটিক ৰিপ্লেচ হৈ যাব, দেখা পাইছে এয়া। ইয়াৰ পাছত আমি ফিল্টাৰ অপশ্যনটো হোমত গৈ ফিল্টাৰ অপশ্যনটো ইয়াত পাম, ফিল্টাৰত ক্লিক কৰিলোঁ, এয়া দেখা পাইছে যে শ্বীটখনৰ হেডিঙত এনেকুৱা হিচাপত চিম্বল আহি গৈছে। ইয়াত গৈ আপুনি ফিল্টাৰ কৰিব পাৰিব, ক্লিক কৰিব, ইয়াৰ পৰা যিটো আপোনাক প্ৰয়োজন আছে সেই প্ৰয়োজনটোত টিক কৰি বাকীসমূহ আনটিক কৰিব পাৰিব। অল ছিলেক্ট কৰিলে আপোনাৰ অল ছিলেক্ট হ'ব, অল ছিলেক্টত আনটিক কৰিলে অল ছিলেক্টটো আনটিক হৈ যাব। ইয়াৰ পৰা আমি যদি অমিত দাস আৰু কিশোৰ দাস বা দীপক কুমাৰৰ ডিটেইলছসমূহ চাওঁ, ছেপাৰেটকৈ আহি গৈছে। কিন্তু ফাইন ৰিপ্লেচ আৰু ফিল্টাৰ যিটো কৰিছে তাতকৈ এডভান্স লেভেলত ৰিপৰ্ট এটা প্ৰেজেণ্টেশ্যন কৰাৰ কাৰণে আমি পিভট টেবুল ব্যৱহাৰ কৰোঁ। পিভট টেবুলৰ কাৰণে আপুনি যাব ইনচাৰ্টত, যাব ইয়াত, যাব পিভট টেবুলত ক্লিক কৰিব, ইয়াত দেখা পাইছে পিভট টেবুল। নেক্সট ইয়াত দুটা অপশ্যন আছে, পিভট টেবুলটো গোটেইখন যিখন শ্বীটত আপুনি কাম কৰি আছে সেই শ্বীটখনতে যদি আনিব বিচাৰিছে তেতিয়াহ'লে আপুনি এক্সিষ্টিং ৱৰ্কশ্বীটত ক্লিক কৰিব, ক্লিক কৰি যিটো শ্বীটত আপোনাৰ প্ৰয়োজন বা যিটো ঠাইত আপোনাৰ প্ৰয়োজন সেই ঠাইটোত ক্লিক কৰি নেক্সট অ'কেত ক্লিক কৰিব, দেখা গৈছে আহি গৈছে। আপুনি পেজটো অলপ মাইনাছ কৰি লওক। ইয়াৰ পৰা ফাইণ্ডত বা ফিল্টাৰত যি হিচাপত আপুনি ফিল্টাৰ কৰিছে ইয়াতো আপুনি ফিল্টাৰ কৰিব পাৰে। ফিল্টাৰ কৰাৰ কাৰণে ছাপোজ আপুনি ধৰি লৈছে যে দীপক কুমাৰ বা অমিত দাসৰ ডিটেইলছসমূহ চাম, তাৰ বাবে আপুনি ইয়াত ক্লিক কৰিব পাৰে, শ্বীটখনতে দেখা পাইছে। তাৰ পৰা ৰাইট ছাইডত আহিব, ইয়াৰ পৰা আপুনি অমিত দাসটো ছিলেক্ট কৰক, অ'কে মাৰক। নেক্সট অমিত দাসৰ কিমান টকাৰ কমিছন পাইছে চাবৰ কাৰণে কমিছনটোত ক্লিক কৰিব, এয়া দেখা পাইছে আহি গৈছে এইটো ছাইডত। এইখন ছিটটো অলপ সৰু কৰি লওঁ তেতিয়া আপুনি দেখা পাব, এতিয়া দেখা পাইছে। যদি অমিত দাসৰ কমিছনৰ সলনি এমাউণ্ট চাব বিচাৰিছে এমাউণ্টটো চাব পাৰিব, অমিত দাসে কি কি প্ৰডাক্ট চেল কৰিছে প্ৰডাক্টটোৰ ডিটেইলছ চাব পাৰিব। আপুনি এক্সাৰচাইজ কৰাৰ বাবে এখন ছিটে ধুনীয়াকৈ কম্পিউটাৰত এক্সেলত ইনপুট কৰি এনেকুৱা হিচাপত চাই ল'ব। গোটেইসমূহৰ ডিটেইলছ চাব লাগিলে ক'ত ক্লিক কৰিব লাগিব, চেলমেনত গোটেইটো ক্লিক কৰাই আছে, তাৰ পৰা আপুনি ৰাইট ছাইডত ক্লিক কৰিব, গোটেই চাবৰ কাৰণে ছিলেক্ট অলত ক্লিক কৰিব, অ'কেত ক্লিক কৰিব, ইয়াত দেখা পাইছে। গোটেইসমূহৰ কমিছনটো চাবৰ কাৰণে কমিছনত ক্লিক কৰিব, ইয়াত দেখা পাইছে কমিছনটো আহি গৈছে। এনেকুৱা হিচাপত এক্সিষ্টিং শ্বীট এখনত আপুনি পিভট টেবুল ব্যৱহাৰ কৰিব পাৰিব। এইবাৰ বেক কৰোঁ, এক্সিষ্টিং শ্বীটৰ সলনি নিউ শ্বীট এখনত চাব লাগিলে পিভট টেবুলত ক্লিক কৰিব,
নিউ ওয়ার্কশিটত ক্লিক করক, ওকেত ক্লিক করক। এয়া দেখা গেছে শীটখন দেখা না হয়, কিন্তু ইয়ারপরা আপনি রিপোর্ট এটা প্রেজেন্টেশন করব পিভট টেবুলের দ্বারা। ম্যাক্সিমাম আমি রিপোর্ট এটাই প্রেজেন্টেশন করো। সাপোজ আমি ধরে লো যে গোটেকজন মানুষে কি টাকার সেল করেছে, তারপরে ইয়াত ক্লিক করো, গোটেই সময় আছে। যদি আপনি ইন্ডিভিজুয়াল চাব বিচারে তেতিয়ালে ইয়াত স্পেশালি ক্লিক করব। বর্তমানে আমি গোটেকিটারে চাম, ডিটেলস ক্লিক করো, ওকেত ক্লিক করি, নেক্সট সেল অ্যামাউন্ট ক্লিক করো, গোটেই আহি গেছে। ইয়ারপরা যদি আপনি ডায়াগ্রাম বা চার্ট দেখব বিচারে, তেতিয়ালে চার্ট সিলেক্ট করে লই আপনি ইয়ার দ্বারা ধুনিয়াকৈ ডায়াগ্রামও দেখাব পড়ব। চাই লোক ডায়াগ্রামও দেখা হয়েছে। এতিয়া স্পেশালি কিবা এটা ডিটেলস আপনি চেঞ্জ করলে অটোমেটিক চেঞ্জ হয়ে যাব। ইয়ারপরা যদি কমিশন চাব বিচার, কমিশন তো দেখা পাইছে ডায়াগ্রামত আহি গেছে। ডায়াগ্রামত ডিটেলস চেঞ্জ করব লাগিলেও ইয়াত চেঞ্জ করব পারিব। ডায়াগ্রামত ডিটেলস কালারটো চেঞ্জ হয়ে যাব। ইয়ারপরা আপনি স্পেশালি দুজন চাব লাগিলে ক্লিক করক, ইয়ার দুজন ক্লিক করক, নেক্সট ওকে। এনেকুয়া হিসাবত আপনি ধুনিয়াকৈ পিভট টেবুলের দ্বারা অতি কম সময়ের ভিতর রিপোর্ট এটা প্রেজেন্টেশন করব পারিব।